नमस्कार निरंपा लाइफस्टाइल चैनल टीले आपनलोक सकलके स्वागतम जनाइसु आरंभ करबो लैसु आजिर भिडियोत आजि मै आपनलोकर लगत शेयर करिम जे सकलर मुखत दाग आसे हे दाग आमी केनेकै घरते बुहि पेलाय घरवा सामग्री केनेकै ताक ভাল কৰিব পাৰি আজি মই আপোনালোকৰ লগত কেইটামান ৰেমেডি মই শেয়ার কৰিম ঘৰতে কিদৰে মই সাবোন তৈয়াৰ কৰিছো আগতে দেখুৱাইছো বহুতে অৰ্ডাৰ কৰিছে আপোনালোকৰ অৰ্ডাৰ কমো পাইছো বহুতে খুধিছেও যে আমি কেনেকৈ অৰ্ডাৰ কৰিব পাৰিম আপোনালোকে ইয়াৰ কাৰণে মোৰ ইনষ্টাগ্ৰামত যাব নিয়ৰদীপা লাইফষ্টাইল ইনষ্টাগ্ৰাম বুলি মাৰিব আৰু তাতে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে আৰু মোৰ লগত কথা পাতিবও পাৰিব বেলেগ ছ'চিয়েল পেজত মই ইমান বেছি এক্টিভ নাথাকোঁৱেই আপোনালোকে মোক সুধি আছিলে যে চাবোন টুকুৰা ক'ত আমি অৰ্ডাৰ কৰিব পাৰিম আপোনালোকে মোক তাতে কথা পাতিব পাৰিব গতিকে যাব নিয়ৰদীপা লাইফষ্টাইল ইনষ্টাগ্ৰাম আপোনালোকে পেজটো ফ'ল' কৰিব আৰু তাতে মোক কমেণ্ট কৰিব পাৰে আৰু অৰ্ডাৰ কৰিব পাৰে এইখিনিতে কৈছোঁ আপোনালোকৰ স্কিন টাইপটো ক'বলৈ নাপাহৰিব আৰু লগতে আপোনাৰ এড্ৰেছটো দিব তেনেহ'লে বলক পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই বিউটি টিপছকেইটা প্ৰথমতে মই আপোনালোকক ক'ব বিচাৰিছোঁ আমাৰ সাধাৰণতে যি মুখত দাগ হয় এই দাগ কি কি কাৰণত হয় কেতিয়াবা দেখা যায় যে আমাৰ মুখত যেতিয়া পিম্পলছ হয় পিম্পলছৰ পাছত আমাৰ মুখত দাগ ৰৈ যায় প্ৰেগনেঞ্চিৰ পাছতো এই সমস্যাটো দেখা যায় বহুতৰে ইয়াৰ উপৰিও আমাৰ যেতিয়া বয়স বাঢ়ি যায় বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ মুখত দাগ দেখিবলৈ পোৱা যায় যাক পিগমেণ্টেশ্যন বুলি কোৱা হয় আমাৰ মেলানিনৰ প্ৰডাকশ্যনটো বাঢ়ি যায় মেলানিনৰ প্ৰডাকশ্যনটো আমি কম কৰিবৰ কাৰণে এনেধৰণৰ কিছুমান ঘৰুৱা সামগ্ৰী আছে সেই ঘৰুৱা সামগ্ৰীসমূহ ব্যৱহাৰ কৰি পেলাই আমি কিছু পৰিমাণে হ'লেও এই সমস্যাটো নাইকিয়া কৰিব পাৰোঁ আপোনালোকে ছানস্ক্ৰীন ব্যৱহাৰ কৰক ভিটামিন চি আপোনাৰ স্কিনত এপ্লাই কৰক ভিটামিন চি ছেৰাম মই আগতে দেখুৱাইছিলোঁ ভিটামিন চি ছেৰাম আপোনালোকে ঘৰতে কেনেকৈ বনাব যদি আপোনালোকে ঘৰতে বনাব বিচাৰিছে মই আগতেও দেখুৱাইছোঁ মোৰ ভিডিঅ'সমূহত আপোনালোকে চাব পাৰিব কমলা বাকলি বা আপোনালোকে নেমুৰ বাকলি ল'ব পাৰে কিয়নো ইয়াত প্ৰচুৰ মাত্ৰাত ভিটামিন চি পোৱা যায় ভিটামিন চি টেবলেট আপোনালোকে ইয়াৰ লগত মিক্স কৰিব পাৰে আপোনালোকে যদি মাৰ্কেটৰ পৰা কিনিব নিবিচাৰে তেতিয়া ঘৰতে এইদৰে ভিটামিন চি ছেৰাম আপোনালোকে ব্যৱহাৰ কৰিব পাৰে প্ৰথমতে মই আপোনালোকৰ লগত এটা ক্লিনজাৰ শ্বেয়াৰ কৰিব বিচাৰিছোঁ এই ক্লিনজাৰটোৰ কাৰণে মই লৈছোঁ এচামুচ কেঁচা গাখীৰ অকণমান হালধি গুড়ি লৈছোঁ এই হালধিটো একেবাৰে ঘৰুৱা হালধি হয় আপোনালোকে কেতিয়াও কিচেন হালধি ব্যৱহাৰ নকৰিব তাত ফুড কালাৰ মিক্স কৰা থাকে গতিকে যিমান পাৰে আপোনালোকে ঘৰুৱা হালধি ব্যৱহাৰ কৰিব আৰু কেঁচা হালধি হ'লেতো আৰু বেছি ভাল হয় আধা চামুচমান কেঁচা হালধিৰ ৰস ইয়াৰ লগত মিক্স কৰিব পাৰে খুব ভালদৰে দুয়োটা সামগ্ৰী মিক্স কৰি লওঁ তাৰ পাছত আপোনালোকে এই ক্লিনজাৰটোৱে আপোনাৰ মুখখন ভালদৰে চাফা কৰিব ইয়াৰ পাছতে মুখখন ধুই দিব নেক্সট মই আপোনালোকৰ লগত আৰু এটা ৰেমেডি শ্বেয়াৰ কৰিব বিচাৰিছোঁ তাৰ কাৰণে মই এচামুচ লৈছোঁ গুড় এইটো নহয় যে মই পাকঘৰত পোৱা যিকোনো বস্তু উঠাই আনি পেলাই মই স্কিন কেয়াৰ কৰিবলৈ শিকাইছোঁ সেইটো নহয় গুড় যাক জেগ্ৰী পাউডাৰ বুলি কোৱা হয় আপোনালোকে গৈ এবাৰ গুগলত গৈ পেলাই চাৰ্চ কৰিব আপোনালোকে নিজেই দেখিব ইয়াৰ কিমানখিনি স্কিন বেনিফিটছ আছে গুড়ত গ্লাইকলিক এচিড পোৱা যায় বহুতে হয়তো এইটো ট্ৰিটমেণ্ট কৰে গ্লাইকলিক পিলিং আপোনালোকে গুড়ত পাব এচামুচ গুড় লৈছোঁ আৰু এচামুচ লৈছোঁ মই মৌলেঠি পাউডাৰ মৌলেঠি পাউডাৰ মই আপোনালোকক আগৰ ভিডিঅ'সমূহতো দেখুৱাইছোঁ আপোনাৰ ছালৰ উজ্জ্বলতা বৃদ্ধিত সহায় কৰে লগতে মুখত যদি দাগ আছে বা মুখত যদি বলি ৰেখা পৰিছে মৌলেঠি পাউডাৰে যথেষ্ট সহায় কৰে নেক্সট লৈছোঁ মই দৈ গাখীৰ আপোনাৰ স্কিনটো যদি বহুত বেছি অইলি হয় তেতিয়া আপোনালোকে দৈ গাখীৰ এড নকৰি পেলাই ইয়াত গোলাপজল মিক্স কৰিব পাৰে নহ'লে পানী মিক্স কৰিলেও হ'ল শেষত লৈছোঁ মই ভিটামিন ই অইল লৈছোঁ যদি আপোনাৰ ওচৰত বাদাম তেল আছে বাদাম তেল দিব পাৰে তেতিয়া গোটেইকেইটা সামগ্ৰী ভালদৰে মিক্স কৰি ল'ব আৰু এইদৰে এপ্লাই কৰক 15 বা 20 মিনিটৰ কাৰণে আপোনালোকে ৰাখিব পাৰে আৰু ইয়াৰ পাছতে আপোনালোকে মাছাজ দিব যাতে ইয়াৰ ফলত আপোনাৰ স্কিনত এটা গ্ল' আহে ব্লাড চাৰ্কুলেশ্যন হ'ব তাৰ ফলত আপোনাৰ স্কিনত গ্ল' আহিব খুব ভালদৰে মাছাজ দিব ইয়াৰ পাছতে আপোনালোকে মুখখন ধুই দিব মুখখন ধোৱাৰ পাছত দেখিব আপোনাৰ ছালৰ উজ্জ্বলতা বৃদ্ধি পাব আপোনালোকে যিমান পাৰে ৰাতি শোৱাৰ আগত এই ট্ৰিটমেণ্টটো কৰিব আৰু ৰাতিপুৱা চাব আপোনাৰ স্কিনটো যথেষ্ট গ্ল' কৰিব মই যিমান পাৰিলোঁ ঘৰুৱা ট্ৰিটমেণ্টহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি আপোনাৰ এই সমস্যাটো বহুত বেছিকৈ হৈছে আপোনালোকে ডক্টৰৰ ট্ৰিটমেণ্ট কৰিবলৈ নাপাহৰিব ফ্ৰেণ্ডছ কেনেকুৱা লাগিলে আজিৰ ভিডিঅ'টো মোক ক'বলৈ নাপাহৰিব যদি ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব যদি লাইক কৰিছে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলী পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ